GoPro India #1 mobile MI Xiaomi Itu 1GB RAM 8GB full memory और Snapdragon processor 425 8 megapixel camera back camera front camera 5 megapixel battery 3000 screen 5 inch আৰু এয়া প্ৰাইচটো হ'ল আপোনাৰ প্ৰাইচটো আপোনালোকক কৰিছোঁ 599 দেখিছোঁ 599 আপোনালোকক এইটো আনবক্সিং কৰি দেখাম এডাল চাৰ্জাৰ দিছে আৰু এডাল USB data cable আৰু পুষ্টিক এখন দিছে ইয়াত আপোনালোকৰ ডিটেইলছবোৰ পাই যাব সব আৰু লগত এটা সিম খোলা ফুল দিছে আৰু আপোনালোকৰ অন কৰি ৰাখিব ব্লক সেটিংস ইনি একসেপ্ট কৰি ল'ব লাগিব লোডিং হৈছে লোডিং এপছ আপোনাৰ জেক পিন দিছে এইটো ৰিমোটৰ কান দিছে টিভি আপোনাৰ USB কেবল দিছে এখন স্পিকাৰ এইটো মাইক আৰু এইটো MI ডুৱেল সিম খায় আৰু SD কাৰ্ড খায় এইটো ফ্লাট দিছে আৰু এইটো কেমেৰা দিছে এইটো ওপৰলৈ model MI Go model name Android version 8.1 দিছে ডিসপ্লে দিছে এগুলা প্রসেসর দিছে আপোনাৰ 1GB বেচ চলাবলৈ মজা মানে 5000 RAM আপোনালোকক কেমেৰাটো দেখাম